নমস্কাৰ, চাৰ্জেছ মোৰ ইউটিউব চেনেললৈ। আজি আপোনালোকক লৈ আহিছোঁ ভাৰতৰ ইতিহাসৰ কেইটামান গুৰুত্বপূৰ্ণ চন, আৰু এই গুৰুত্বপূৰ্ণ চনসমূহ বিভিন্ন ধৰণৰ পৰীক্ষাত আহি থকা দেখিবলৈ পোৱা যায়। আৰু এই গুৰুত্বপূৰ্ণ চনখিনি দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ বাবে অতি বেছি প্ৰয়োজনীয়। আহকচোন আলোচনা কৰোঁ কোন সময়ৰ কি কি চন আছিলে। চিপাহী বিদ্ৰোহ 1857 চন, ব্ৰিটিছ নিয়ন্ত্ৰণকাৰী আইন 1773 খ্ৰীষ্টাব্দ, এলাহাবাদ সন্ধি 1765 খ্ৰীষ্টাব্দ, বংগদেশৰ উৰিষ্যাত দুৰ্ভিক্ষ 1866 খ্ৰীষ্টাব্দ, আঞ্চলিক পুনৰগঠন সংক্ৰান্ত টোকা 6 ডিচেম্বৰ 1903, স্বাধীন বাংলাদেশৰ ৰাষ্ট্ৰীয় সংগীতৰ মৰ্যাদা 1972, কাৰ্লাইল জাননী 10 অক্টোবৰ 1905, সৰ্বভাৰতীয় মুছলিম লীগ গঠন 30 ডিচেম্বৰ 1906, মৰলে মিণ্টু সংস্কাৰ আইন 1909, বংগ একত্ৰীকৰণ 1911-12 ডিচেম্বৰ, প্ৰথম বিশ্বযুদ্ধৰ আৰম্ভ 1914 চনত, দ্বিতীয় বিশ্বযুদ্ধ আৰম্ভ হয় 1939 চনত, ৰুছ বিপ্লৱ 1917 চনত, ভাৰতত প্ৰথম গান্ধীয়ে বিবাদ মীমাংসা কৰে 1917 আৰু 1918 চনৰ সময়ছোৱাত, ৰাওলাট আইন 1919 চনত, সত্যাগ্ৰহ বা অহিংস আন্দোলন 1919 চনৰ 6 এপ্ৰিলত আৰম্ভণি হয়, জালিৱানৱালাগৰ হত্যাকাণ্ড 13 এপ্ৰিল 1919, অসহযোগ আন্দোলন 1920ৰ পৰা 1922 চনলৈ আৰম্ভ হয়, পূৰ্ণ স্বৰাজৰ দাবী 1929 চন লাহোৰত, লালা লাজপত ৰায় মৃত্যু 1928 চনত, চাইমন কমিছন গঠন 1927 চনত, দাণ্ডী যাত্ৰা 1930 চনত, গান্ধী আৰউইন চুক্তি 1931 চনৰ 5 মাৰ্চত, প্ৰথম ঘূৰণীয়া মেজমেল 1930 চনত, দ্বিতীয় ঘূৰণীয়া মেজমেল 1931 চনত আৰম্ভ হয়, আইন অমান্য আন্দোলন পুনৰ আৰম্ভণি ঘটে 1931 চনত, সাম্প্ৰদায়িক বাটোৱাৰা 1932 চনত, কংগ্ৰেছ চৰকাৰৰ পদত্যাগ 1 নৱেম্বৰ 1939 চনত, মুক্তি দিৱস মুছলিম লীগৰ 22 ডিচেম্বৰ 1939 চনত, আগষ্টৰ প্ৰস্তাৱ 1940 ব্যক্তিগত সত্যাগ্ৰহ বুলি জনা যায়, ক্ৰীষ্টমাছ 1942 চনৰ মাৰ্চ মাহত, ভাৰত ত্যাগ আন্দোলন বা আগষ্ট বিপ্লৱ 1942 চন, আজাদ হিন্দ ফৌজ বা ভাৰতীয় জাতীয় সেনাবাহিনী 1943 চনত গঠন হয়, 1942 চনত ভাৰতীয় স্বতন্ত্ৰ লীগ গঠন হয়, সুভাষ চন্দ্ৰৰ মৃত্যু 1945 চনৰ আগষ্টত, প্ৰত্যক্ষ দাবী দিৱস 16 আগষ্ট 1946 চন, ভাৰত স্বাধীন আইন 1947 চনত, নাথুৰাম গডছেৰ হত্যা 30 জানুৱাৰী 1948, অসমত মহামাৰী 1939, 1847 আৰু 1892 চনত হয়, দাসপ্ৰথা বিলুপ্তি 1843 চন, মিৰাটত বিদ্ৰোহ 10 মে' 1857 চন, মণিৰাম দেৱান আৰু পিয়লি বৰুৱাক ফাঁচি 26 ফেব্ৰুৱাৰী 1858 চন, আফু খেতি বন্ধ 1861 আৰু আসাম ৰাইট সভা 1893 চনত, ৰঙিয়া বিদ্ৰোহ 1893 চনৰ 24 ডিচেম্বৰত, পথুৰিঘাটৰ কৃষক বিদ্ৰোহ 1894 চন, উত্তৰ কাছাৰৰ বিদ্ৰোহ 1881ৰ পৰা 82, জয়ন্তীয়া বিদ্ৰোহ 1861 চনত, ইংগোবমৰি যুদ্ধৰ সূচনা 1825 চনত, কোম্পানীৰ আমোলৰ সময় হৈছে 1826ৰ পৰা 1858 চনলৈ, জ্ঞান প্ৰদানী সভা 1857 চনত গঠিত হয়, বাংলা ভাষা প্ৰচলন বিৰোধিতা 1836 চনত হয়, অসমীয়া লিটাৰেৰী ছ'চাইটি 1872 চনত হয়, অসমীয়া ভাষা উন্নতি সাধনী সভা হয় 1888 চনত, অসম ছাত্ৰ সন্মিলন 1916 চনত, সদৌ অসম ৰায়ত সভা 1933 চনত, আহোম সভা 1893 চনত, সদৌ অসম আহোম এছ'চিয়েচন 1910 চনত, যোৰহাট সাৰ্বজনীন সভা 1884 চনত, আছাম এছ'চিয়েচন 1903 চনত, মহাত্মা গান্ধীৰ প্ৰথম অসম ভ্ৰমণ 1921ত, অসম প্ৰদেশ কংগ্ৰেছ কমিটি গঠন 1921ত, তিলক সোঁৱৰণী স্কুল 1921 ফেব্ৰুৱাৰী, গুৱাহাটী বিশ্ববিদ্যালয় স্থাপন 26 জানুৱাৰী 1948, অসম কৃষি বিশ্ববিদ্যালয় কৰিমগঞ্জ 1913, অসম কৃষি বিশ্ববিদ্যালয় তিতাবৰ 1923, অসম পশু মহাবিদ্যালয় নগাঁও 1948, বেৰী হোৱাইট মেডিকেল স্কুল 1900 চনত স্থাপন কৰা হয়, পিছলৈ 1948 চনৰ 3 নৱেম্বৰ অসম চিকিৎসা মহাবিদ্যালয় হিচাপে নামাকৰণ কৰা হয়, গুৱাহাটী চিকিৎসা মহাবিদ্যালয় 20 ছেপ্টেম্বৰ 1960, শিলচৰ চিকিৎসা মহাবিদ্যালয় 1968। এতিয়া আহোঁ ৰাজনীতি আৰু অৰ্থনীতিৰ গুৰুত্বপূৰ্ণ চনসমূহৰ বিষয়ে। ব্ৰিটিছ কেবিনেট মিছন 1946 চনৰ মাৰ্চ মাহত, সংবিধান সভা গঠন 1946 চনৰ 9 ডিচেম্বৰ, সংবিধানৰ খচৰা কমিটি গঠন 1947 চনৰ 29 আগষ্ট, ভাৰতৰ সংবিধান বলবৎ 1950 চনৰ 26 জানুৱাৰী, চৰকাৰী আয়োগ 1983 চনত, জাতিসংঘ প্ৰতিষ্ঠা 1920 চনৰ 10 জানুৱাৰী, ৰাষ্ট্ৰসংঘৰ প্ৰতিষ্ঠা 1945 চনৰ 24 অক্টোবৰ,
ৰাষ্ট্ৰসংঘ দিৱস 24 অক্টোবৰ, ৰাষ্ট্ৰসংঘৰ নিৰস্ত্ৰীকৰণ আয়োগ 1992 চনৰ জানুৱাৰী মাহত, ৰাষ্ট্ৰসংঘৰ মানৱাধিকাৰ আয়োগ প্ৰতিষ্ঠা হয় 1946 চনৰ 16 ফেব্ৰুৱাৰী, ৰাষ্ট্ৰসংঘৰ মানৱাধিকাৰ ঘোষণা পত্ৰ হয় 1948 চনৰ 10 ডিচেম্বৰ তাৰিখে, আৰু সেই 10 ডিচেম্বৰ তাৰিখটো মানৱাধিকাৰ দিৱস হিচাপেও পালন কৰা হয়। মানৱাধিকাৰ সুৰক্ষা আইন ভাৰতবৰ্ষ 1993 চনত ইয়াক গঠন কৰা হয়। ভাৰতৰ প্ৰথম বেংক অফ হিন্দুস্তান 1770 চনত ইয়াক স্থাপন কৰা হয়। গুৱাহাটী বেংক অসমৰ প্ৰথমটো বেংক 1926 চনত ইয়াক স্থাপন কৰা হয়। ৰিক্স বেংক সবাতোকৈ পুৰণি কেন্দ্ৰীয় বেংক 1656 চনত ইয়াক স্থাপন কৰা হয়। ভাৰতীয় ৰিজাৰ্ভ বেংক 1935 চনত ইয়াক স্থাপন কৰা হয়। ভাৰতীয় উদ্যোগিক উন্নয়ন বেংক 1964 চনত ইয়াক স্থাপন কৰা হয়। নাবাৰ্ড কৃষি আৰু গ্ৰাম্য উন্নয়নৰ ৰাষ্ট্ৰীয় বেংক 1982 চনত স্থাপন কৰা হয়। চিট বি আইন 1989 চনত চিট বি আইন আহে আৰু চিট বি আইন গৃহীত হয় 1990 চনত। মানৱ উন্নয়ন প্ৰতিবেদন প্ৰকাশ 1990 চনত হয়। ভাৰতৰ পৰিকল্পনা আয়োগ 1950 চনত হয়। পঞ্চবাৰ্ষিক পৰিকল্পনা আয়োগ গঠন হয় 1951 চনত। নীতি আয়োগ গঠন হয় 2014 চনত। সেউজ বিপ্লৱ 1965 চনত হয়। নতুন অৰ্থনৈতিক সংস্কাৰ 1991 চনত হয়। গতিকে আমি আজি আমাৰ ইতিহাসৰ লগতে ৰাজনীতি আৰু অৰ্থনীতিৰ কেইটামান গুৰুত্বপূৰ্ণ ভাৰতবৰ্ষৰ চনৰ বিষয়ে আলোচনা কৰিলোঁ। চনখিনি আপোনালোকক দেখালোঁ। কিছু কিছু চনৰ কিছু সময়সীমা আৰু চনবিলাকৰ তাৰিখ হয়তো নিমিলিব পাৰে। অন্যান্য বিভিন্ন ধৰণৰ কিতাপত সকলোবিলাক চন একেই উল্লেখ নাই। কিছুমান পুৰণি কিতাপত চনসমূহ বেলেগকৈ আছে আৰু কিছুমান নতুন কিতাপত চনসমূহ বেলেগকৈ আছে। গতিকে তাক লৈ যাতে ক্ষমা কৰে যেন, আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে অন্যান্য ছাত্ৰ ছাত্ৰীসকলৰ লগতে অন্যান্য বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ। জয় হওক।